নমস্কাৰ, মই ৰোহিত চৌধুৰীক স্বাগতম জনাইছো আন এক নতুন ভিডিঅ'লৈ। আজি আমাৰ যিটো NCERTৰ চেপ্টাৰ নাম্বাৰ 5 আছিল Security in the Contemporary World. So we are going to discuss the remaining part of the chapter, and that is the cooperative security and our India's security strategy. In the last class, we have discussed all the non-traditional and the new emerging security threats that cripples our environment and how we have to deal with this kind of security issues are mentioned in this part. So আমি আগৰ পৰা পঢ়ি আহিছিলো বহুত কিছুমান সিকিউৰিটি ষ্ট্ৰেটেজি বা যিখিনি থ্ৰেটছ আমি দেখা পালো নন ট্ৰেডিশনেল সিকিউৰিটিটো থাকিলো তাতে মিলিটাৰী থ্ৰেট আহিল কিছুমান নতুন হেৰি থ্ৰেট আহিল বাট এতিয়া আমি যিখিনি বস্তু চাম সেইখিনি বস্তুত আমি এতিয়া চাবলৈ গৈ আছো যিবিলাক নন ট্ৰেডিশনেল সিকিউৰিটি যিবিলাক নতুন নতুন থ্ৰেট আহি আছে যেনেকৈ টেৰৰিজম গ্লোবেল পভাৰ্টি গ্লোবেল ৱাৰ্মিং এণ্ড যদি আৰু কওঁ সংঘাৰ এই ধৰণৰ ইস্যুজ বিলাকৰ লৈকে আমি কেনেকৈ আমাৰ এপ্ৰ'চটো ৰাখিব পাৰো কেনেকৈ আমি সিকিউৰিটি হেৰিটো আমি ষ্ট্ৰেটেজিটো এডপ্ট কৰিব পাৰো সো লেটস ষ্টাৰ্ট ভিডিঅ'টো ডাঙৰ নহয় আজি এইটো এটা সৰু ভিডিঅ' হ'ব তো আৰম্ভ কৰো তো প্ৰথমতে এটা দিয়া আছে কোঅপাৰেটিভ সিকিউৰিটি তো কোঅপাৰেটিভ বস্তুটো তেতিয়া কি বুজা যায় কি হয় কোঅপাৰেশ্যন হোৱাট ডু ইউ মিন বাই কোঅপাৰেশ্যন মিন টু গিভ সাপোৰ্ট to something to somebody give support তো কোঅপাৰেশ্যন বুজাই এইটো বস্তুতে যে আমি কাবাক সাপোৰ্ট দিয়া কেনেকুৱা ধৰণৰ সাপোৰ্ট এটা সিকিউৰিটিৰ প্ৰতি সাপোৰ্ট যেনেকা ইয়াতে প্ৰথম পেৰাগ্ৰাফটোত লিখা আছে যে নন ট্ৰেডিশনেল সিকিউৰিটি থ্ৰেটছবোৰ that we can't solve these threats through military actions আমি military force use কৰি বা যিবিলাক আমি আৰ্মছ এমুনিশ্যন ইউজ কৰি এইবোৰ আমি কম্বেট কৰিব নোৱাৰো মিলিটাৰী ফ'ৰ্চ ইউজ হয় ঠিক কথা কিন্তু তেওঁলোকৰ সেই মিলিটাৰী থ্ৰেটছবোৰ যে মিলিটাৰী ফ'ৰ্চবোৰ আমি এই ধৰণৰ নন ট্ৰেডিশনেল সিকিউৰিটি থ্ৰেটছবোৰ ইউজ কৰিলে পৰিস্থিতি অতি ভয়াৱহ উল্টা হৈ পৰিব এই সিকিউৰিটি থ্ৰেটছ যেনেকৈ এটা লিখা আছে যে মিলিটাৰী ফ'ৰ্চ মে হেভ এ ৰোল ইন কম্বেটিং দ্য টেৰৰিজম এণ্ড এনফৰ্চিং হিউমেন ৰাইটছ কিছুমান এক্সপ'জ কৰিবৰ কাৰণে বা কম্বেট টেৰৰিজম কম্বেট কৰিবৰ কাৰণে আমাৰ মিলিটাৰী থ্ৰেটছটো হেৰি হ'ব পাৰে মিলিটাৰী আমাৰ ফ'ৰ্চটো ইউজ হ'ব পাৰে মিলিটাৰী ফ'ৰ্চ ইউজ কেনেকৈ হ'ব টেৰৰিজমৰ ক্ষেত্ৰত টেৰৰিজম যে কিবা যদি টেৰৰিষ্ট এটেক হয় আমি টেৰৰিষ্ট এটেকৰ ক্ষেত্ৰত আমাৰ মিলিটাৰী থ্ৰেট ইউজ হ'ব প্লাছ তাৰপিছত এটা ইউজ হ'ব পাৰে হিউমেন ৰাইটছত কেনেকুৱা ধৰা এতিয়া আমাৰ যেতিয়া প্ৰেচিডেণ্ট ৰুল হয় যেতিয়া ৰাষ্ট্ৰপতি শাসন লাগে যিটো মণিপুৰত বৰ্তমান লাগিছে ৰাষ্ট্ৰপতি শাসন যেতিয়া লাগে তেতিয়া কিন্তু কি হয় আমাৰ মিলিটাৰী ফ'ৰ্চ বিলাক আহি যায় মিলিটাৰী ফ'ৰ্চ বিলাকে কিন্তু ফ'ৰ্চফুলি তেতিয়া মানুহৰ যিখিনি আমাৰ মুভমেন্টছ বিলাকে মুভমেন্টছ বিলাক সাপ্ৰেছ কৰিবলৈ আৰু মুভমেন্টছ বিলাক সাপ্ৰেছ কৰিব লওঁতে তেতিয়া তেওঁলোকৰ সেই মিলিটাৰী ফ'ৰ্চ ইউজ কৰি দমন কৰে আৰু দমন কৰাৰ ফলত কি হয় আমি এইটো সিকিউৰিটি থ্ৰেট যিটো আছে আমি ঠাণ্ডা কৰিব পাৰো সেইটো একেবাৰে সিম্পল ওকে কিন্তু যদি আমি এটা এৰিৰ ক্ষেত্ৰত ইউজ কৰো বোলে আমি ইউজ কৰিলো এইবোৰ সমস্যা যিবিলাক মাইগ্ৰেশ্যনৰ সমস্যা পভাৰ্টিৰ সমস্যা দৰিদ্ৰতাৰ সমস্যা প্ৰব্ৰজনৰ সমস্যা যিবিলাক দুৰ্ভিক্ষৰ সমস্যা এইবোৰ সমস্যা মিলিটাৰী ইউজ আমাৰ কোনো ধৰণৰ লাভ নিদিয়ে এইবোৰৰ কাৰণে আমাক লাগে এটা ফাৰ মোৰ এফেক্টিভ এটা কোঅপাৰেটিভ সিকিউৰিটি পলিচিজ আৰু সেইবোৰ পলিচিজ মিলিটাৰীয়ে দিব নোৱাৰে আৰু আমাৰ কোঅপাৰেশ্যন মানে হৈছে কিছুমান বস্তু আমাৰ ইণ্টাৰনেশ্যনেল ছাপোৰ্টৰ জৰিয়তে সমাধান হয় যেনেকৈ এটা লিখা আছে ইণ্টাৰনেশ্যনেল আমাৰ কোঅপাৰেশ্যনৰ ক্ষেত্ৰত ঠিক আছে এতিয়া কথাটো এনেকুৱা হ'ল যে এই কোঅপাৰেশ্যনটো হয়তো বাইলেটাৰেল হ'ব পাৰে বাইলেটাৰেল মিনছ বিটুইন দ্য টু কাণ্ট্ৰিজ অৰ ৰিজনেল হ'ব পাৰে কণ্টিনেণ্টেল হ'ব পাৰে গ্লোবেল হ'ব পাৰে for example if we take the example of recently COVID-19 disease then the cooperation that we have seen is not like bilateral cooperation and it is not limited to any region it is not limited to any continent but it was global in nature আমি COVID-19 সময়ত গ্লোবেল কোঅপাৰেশ্যন দেখা পাইছো এটাই দেশে এটা দেশক আমাক মেডিচিন দিছে অন্য এটা দেশে আমাক সহায় কৰিব চেষ্টা কৰিছে মুঠতে সেইটো গ্লোবেল কোঅপাৰেশ্যন তেতিয়া কোনো ধৰণৰ যুদ্ধ বা কোনো ধৰণৰ আমাৰ মানুহৰ প্ৰতি যিবিলাক বিদেশ ভাৱ দেশৰ প্ৰতি থকা বিদেশ সেইবোৰ ভাৱ আমাৰ কিছু সময়ত অহা নাছিল সেইটো সময়ত আমি দৰকাৰে ভাবিছিলো যে আমাৰ এতিয়া কোঅপাৰেশ্যনৰ দৰকাৰ so it is necessary for us to fight effectively and fight collectively ঠিক আছে সেইটোৰ সময়ত কি হ'ল কোঅপাৰেটিভ সিকিউৰিটি আমাৰ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ NGOs বা আমাৰ ইণ্টাৰনেশ্যনেল বা নেশ্যনেল অৰ্গেনাইজেশ্যনছো কিছুমান আছে সেইগিলাও আমাৰ কোঅপাৰেশ্যন সিকিউৰিটিত সহায় কৰে
কেনেকৈ সহায় কৰে মই কৈ আছো। যেনেকা ইউনাইটেড নেশ্যনছৰ কথা কওঁ, ৱৰ্ল্ড বেংক অৰ্গেনাইজেশ্যনৰ কথা কওঁ, বা যদি মই কওঁ ৱৰ্ল্ড বেংক ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, ৱৰ্ল্ড বেংক আছে, IMF আছে, IMF ৱৰ্ল্ড বেংকে এইবিলাকটোতো কৰিয়ে থাকে বিভিন্ন ধৰণৰ কাম। তাৰপিছত UN আছে, UNটো আছে, আৰু কিছুমান নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন, কিছুমান আমাৰ বেচৰকাৰী বুলি ক'ব পাৰা সেইবোৰ অৰ্গেনাইজেশ্যন আছে, যিবিলাক হৈছে এমনেষ্টি ইণ্টাৰনেশ্যনেল, ৰেড ক্ৰছ, প্ৰাইভেট ফাউণ্ডেশ্যন এণ্ড চেৰিটিজ এণ্ড ৰিলিজিয়াছ অৰ্গেনাইজেশ্যনছ, ট্ৰেড ইউনিয়নছ, এছ'চিয়েশ্যনছ, ছ'চিয়েল এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনছ। এইবোৰ অৰ্গেনাইজেশ্যনছেও কি কৰিব পাৰে, আমাৰ যিবিলাক কোঅপাৰেটিভ চিকিউৰিটিজ, যিবিলাক আমাৰ চিকিউৰিটি থ্ৰেটছ, নন ট্ৰেডিশ্যনেল চিকিউৰিটি থ্ৰেটছ, যেনেকা আমাৰ যিটো দুৰ্ভিক্ষ, মাইগ্ৰেশ্যন, এইবোৰে তেওঁলোকৰ মাজত, পাব্লিকৰ মাজত কি কৰিব, এৱাৰনেছ সৃষ্টি কৰিব, আৰু এৱাৰনেছ সৃষ্টি কৰিব এই ধৰণৰ সংস্থাবোৰে বেছি ভূমিকা গ্ৰহণ কৰে rather than military threats, মানে মিলিটাৰী ফ'ৰ্চ। ক'ব গ'লে ইয়াতে যদি এটা কথা কওঁ যে কোঅপাৰেটিভ চিকিউৰিটি ইনভলভ দ্য ইউজ অফ ফ'ৰ্চ এজ এ লাষ্ট ৰিজৰ্ট। তাৰমানে ইয়াতে এইটো কথাটো এইটো কোৱা হৈছে যে ফ'ৰ্চৰ ইউজ কৰিব এজ এ লাষ্ট ৰিজৰ্ট। তাৰমানে এই কোঅপাৰেটিভ চিকিউৰিটিৰ যিখিনি সমস্যা বা এই কোঅপাৰেশ্যনৰ ক্ষেত্ৰত মিলিট্ৰীৰ যিবিলাক পাৱাৰ বা মিলিট্ৰী ফ'ৰ্চ সেইটোকো ইউজ কৰিব পাৰিব, কিন্তু কেতিয়া, একদম লাষ্ট পৰ্যায়ত, যেতিয়া একদম বিষয়টো একদম পুৰা এক্সট্ৰিম হৈ যায়, সেইটো সময়ত যেতিয়া কোনো উপায় হাতত নাথাকে, সেইটো সময়ত আমাৰ কি কৰিব পাৰে, মিলিট্ৰী আহি যাব পাৰে, মিলিট্ৰী সেই চিনটোত আহি যাব পাৰে গেমত। এতিয়া কথাটো এনেকুৱা হৈছে, এতিয়া এই মিলিট্ৰী যেতিয়া ফ'ৰ্চ ইউজ কৰা যায়, তেতিয়া মিলিট্ৰী সকলে বা সেই গভৰ্ণমেণ্টে এটা বস্তুত ধ্যান দিব লাগে, যাতে সেই মিলিট্ৰীটোৱে বা মিলিট্ৰী ফ'ৰ্চে কেতিয়াও, মানে যিটো সাধাৰণ ৰাইজ থাকে, সাধাৰণ ৰাইজক যাতে কোনো ধৰণৰ তেওঁলোকে মানে এফেক্ট নকৰে। এতিয়া কেতিয়াবা এনেকুৱা হয়, এটা দিয়া আছে, ডিল উইথ দি গভৰ্ণমেণ্ট, দ্য ইউজ অফ ফ'ৰ্চ টু ডিল উইথ দি গভৰ্ণমেণ্ট দ্যাট কিলিং দেয়াৰ ওন পিপল এণ্ড ইগনোৰ দ্য মেজৰিটি অফ দ্য পপুলেশ্যন হু আৰ ডিভাষ্টেটেড বাই পভাৰ্টি, ডিজিজ এণ্ড ক্যাটাষ্ট্ৰফি। It may have to agree the use of violence against international terrorists and those who harbor them. এনেকুৱা ক্ষেত্ৰত আমি ইউজ কৰিব লাগে। আৰু কেতিয়াবা কি হয়, এনেকুৱা কেতিয়াবা যেতিয়া নিজৰ গভৰ্ণমেণ্টে যেতিয়া নিজৰ মানুহক যেতিয়া ফ'ৰ্চৰ জৰিয়তে দমন কৰাৰ চেষ্টা কৰে, তেতিয়া কেতিয়াবা আমি চেংচন লগাও দেখা পাওঁ। এই চেংচন শব্দটো বুজিবা দেই, চেংচন শব্দটো বেলেগ বেলেগ জাগাত বেলেগ বেলেগ ধৰণে ইউজ হয়। যদি তুমি ইণ্টাৰনেশ্যনেল মিডিয়াত যদি তুমি চেংচনটো যদি বস্তুটো বুজিব খোজা, ইণ্টাৰনেশ্যনেল ক্ষেত্ৰত চেংচনটো এনেকুৱা বস্তু হয় যে মানে কিবা এটা বস্তুৰ ওপৰত ৰোক লগোৱা, কিবা এটা বস্তুৰ ওপৰত বাধা দিয়া। যেতিয়া UN কেতিয়াবা যদি আমাৰ ধৰা ইণ্ডিয়াৰ মিছাইলৰ ওপৰত যদি কিবা চেংচন লগাইছে, সেইটোৰ অৰ্থটো এনেকুৱা হৈছে যে আমাৰ ইণ্ডিয়াই মিছাইল প্ৰডিউচ কৰিব নোৱাৰে। মানে আমাক কি কৰিছে, তেওঁলোকে এক ধৰণে বাধা দিছে যে তুমি এইটো কাম কৰিব নোৱাৰা। এতিয়া চেংচনটো মই ক'লো বেলেগ বেলেগ জেগাত বেলেগ বেলেগ ইউজ হয়। যদি তুমি বেংকত যোৱা, বেংকত যদি কিবা লোন যদি তুমি এপ্লাই কৰা, আৰু যেতিয়া লোন এপ্ৰুভ হয়, তেতিয়া সেইটোক লোনটো চেংচন হোৱা বুলি কয়। এতিয়া সেইটোৰ ক্ষেত্ৰত আকৌ বেলেগ, সেইটোৰ অৰ্থটো বেলেগ হৈ যায়। সেইটোৰ অৰ্থত চেংচনটোৰ অৰ্থ এনেকুৱা যে মানে তাত এপ্ৰুভেল দিয়া। কিন্তু ইণ্টাৰনেশ্যনেল হেৰিৰ ক্ষেত্ৰত কিবা এটা কাণ্ট্ৰি যেতিয়া কয় যে অমুকৰ ওপৰত অমুকে চেংচন লগাইছে, সেইটো কিন্তু এপ্ৰুভেল নহয়, সেইটো হৈছে ডিজএপ্ৰুভেল। দুইটাই বেলেগ বেলেগ অৰ্থ। তোমালোকে যদি গুগলত মাৰি চাব পাৰা চেংচনৰ অৰ্থটো কি, তেতিয়া তুমি এতিয়া গুগলত যদি টাইপ কৰা ৱৰ্ড মিনিং, তেতিয়া কিন্তু দুটা অৰ্থ দেখাব, এটা অৰ্থ নেদেখায়। সেইটো চাই ল'ব পাৰা। আৰু এটা ক্লিয়াৰ লাষ্ট লাইনত চাওঁ আমি, নন ট্ৰেডিশ্যনেল চিকিউৰিটি ইজ মাছ বেটাৰ when the use of force is sanctioned and applied collectively by the international community rather than an individual country decides to use its own. যেতিয়া ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিৰ পৰা যেতিয়া ছাপোৰ্ট পায় মিলিটাৰী ফ'ৰ্চটোক যে আমি এইটো বস্তু এতিয়া কৰিব লাগে, তেতিয়া এইটো বেছি বেটাৰ থাকে নন ট্ৰেডিশ্যনেল চিকিউৰিটি খিনি চল্ভ কৰা। আৰু চেংচন যিহেতু ইউজ কৰা থাকে, যে এটা লিমিটেশ্যন যিহেতু দিয়া থাকে যে আৰ্মি এইটো কাম কৰিব পাৰিব বা এইটো কাম নোৱাৰিব, তেনেকুৱা ক্ষেত্ৰত আমাৰ নন ট্ৰেডিশ্যনেল চিকিউৰিটি সমাধান কৰাত আমাৰ আৰ্মি ৰুলে সহায় কৰে। এতিয়া লাষ্ট টপিক, এণ্ড ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম এক্সাম পইণ্ট অফ ভিউ, এক্সামতো আহি থাকে যে ইণ্ডিয়াৰ চিকিউৰিটি ষ্ট্ৰেটেজি বিলাক কি কি, ইণ্ডিয়াই কি কৰি আছে ইমান সময় ধৰি, ইণ্ডিয়াই নিজৰ চিকিউৰিটি ষ্ট্ৰেটেজি কি ওলাইছে। ঠিক আছে, এতিয়া আমি চাওঁ, ইণ্ডিয়াও আমাৰ সময়ে সময়ে ট্ৰেডিশ্যনেল চিকিউৰিটি ফেচ কৰিছে, নন ট্ৰেডিশ্যনেল চিকিউৰিটি ফেচ কৰিছে। অবভিয়াছলি ট্ৰেডিশ্যনেল চিকিউৰিটি ইন দ্য ফৰ্ম অফ মিলিটাৰী। হাউ? Because we have war against Pakistan, we had war against China and other many issues. তাতে আমাৰ কি হৈছে, ট্ৰেডিশ্যনেল হল, নন ট্ৰেডিশ্যনেল চিকিউৰিটি, you can say we have hunger, we have poverty. So in such cases, India faced both the problems. And how India dealt
with this problem, now we will see in this following paragraphs. The first component টা চাৰিটা component লিখিব আহে 4 নম্বৰৰ কাৰণে আহে first component কি আছে যে ইণ্ডিয়াই military capabilities খিনি হেৰি কৰিব পাৰে কাৰণ because এটা কাৰণ কিছুমান দি আছে ইণ্ডিয়াই পাকিস্তানৰ লগত 1947 ৰ পৰা 48 65 75 99 মুঠতে চাৰিটা যুদ্ধত ইণ্ডিয়াই পাকিস্তানৰ লগত যুদ্ধ কৰিছে আৰু চাইনাৰ লগত 1962 ত ইণ্ডিয়াই যুদ্ধ কৰিছিল so because it is surrounded by nuclear armed countries in all over the Asian region so India has to conduct it's 1998 the Pokhran nuclear test that is very important Pokhran nuclear test was done by India in 1998 আৰু যেটোৰ কাৰণে কি হৈছিল ইণ্ডিয়া গভৰ্ণমেণ্টে নিজৰ সেফটিটো মেজাৰ্সটো আগবঢ়াই আছে কাৰণ কিয় আমি সুৰক্ষা কৰি ৰাখিব লাগিব ন বেলেগ কান্ট্ৰি নহলে দেখোন আমি যদি একো নকৰো বেলেগ কান্ট্ৰি কেতিয়াই দেখোন আমাক এটাক কৰি পেলাব পাৰে সেকেন্ড কম্পোনেন্ট এটুকাতে দিছে যে ইণ্ডিয়াৰ সিকিউৰিটি স্ট্ৰ্যাটেজি আৰু এটা আছে যে ইন্টাৰনেশনাল নৰ্মস বা ইন্টাৰনেশনাল ইনষ্টিটিউটস বিলাকৰ কথাবিলাক যদি কোৱা ইণ্ডিয়া কিন্তু আটাইতকৈ বেছি অংশগ্ৰহণ কৰিছে আৰু আমাৰ প্ৰথম প্ৰাইম মিনিষ্টাৰ যেন জৱাহৰলাল নেহৰু আছিল জৱাহৰলাল নেহৰু মানে আসলে কি নিজে নিজৰে তাৰ মানে হেৰি আছিল মানে ফৰেন মিনিষ্টাৰ আছিল ক'ব গ'লে তাৰমানে ফৰেন মিনিষ্টাৰৰ যিটো পৰ্টফলিঅ তোমালোকে ক্লাছ 11ত পঢ়ি আছা যেতিয়া প্ৰধানমন্ত্ৰী ইলেক্টেড হয় তাৰ পিছত সেই মন্ত্ৰী সভাৰ দপ্তৰসমূহ প্ৰধানমন্ত্ৰীয়ে ডিস্ট্ৰিবিউট কৰে এতিয়া প্ৰধানমন্ত্ৰীৰ ইচ্ছা কৰিলে কিছুমান মন্ত্ৰিত্ব নিজৰ হাতত ৰাখিব পাৰে ঠিক তেনেকৈ জৱাহৰলাল নেহৰুৱে কি কৰিছিল নিজৰ যিখিনি হেৰি যেটো ফৰেন মিনিষ্ট্ৰি যেটো পৰ্টফলিঅ সেইটো নিজে ৰাখিছিল অৰ্থাৎ সেইখিনি সময়ত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু আছিল আৰু যদি কোৱা বৈদেশিক মন্ত্ৰীও জৱাহৰলাল নেহৰু আছিল অৰ্থাৎ জৱাহৰলাল নেহৰু নিজে নিজৰ হেৰি ফৰেন মিনিষ্টাৰ আছিল ফৰেন মিনিষ্টাৰ থাকাতে তেওঁ কি কৰিছিল ইন্টাৰনেশনাল যিমান নৰ্মস আছে সকলো ধৰণৰ নৰ্মস তেওঁলোকে একসেপ্ট কৰিছিল ডিজাৰ্ভমেন্ট পলিসি ডিকলোনাইজেশন দেন এগেইন আমাৰ বহুত কিছুমান ইন্টাৰনেশনাল মিডিয়াত বা ইন্টাৰনেশনাল যিবিলাক অৰ্গেনাইজেশনত তাতে তেওঁলোকে সাপোৰ্ট কৰিছিল বা তেওঁলোকৰ অংশগ্ৰহণ কৰিছিল যাতে কোঅপাৰেচন ভাল হয় ইণ্ডিয়াই কি কৰিছিল এটা ইউনিভাৰ্সাল আৰু নন ডিসক্ৰিমিনেটৰী নন প্লৰিফাৰেশ্যন ইয়াতে কথাটো দিয়ে দিলে মই নন প্লৰিফাৰেশ্যনটোৰ কথাটো আগতে কৈছিলো যে নন প্লৰিফাৰেশ্যন কথাটো এনেকুৱা আছিল যে নিউক্লিয়াৰ ৱেপনছৰ পৰা ৰোক লগোৱা কিন্তু ইণ্ডিয়াই এইটোৰ বিষয়ে প্ৰটেষ্ট কিয় কৰিছিল কাৰণ আমাৰ যিবিলাক আমাৰ ইউএছএছআৰ আছিল ইউএছএছএল তেওঁলোকে অলৰেডি নিউক্লিয়াৰ ৱেপন তেওঁলোকে বনাই লৈছে তেওঁলোকে অলৰেডি তেওঁলোকৰ যদি অলৰেডি বনোৱা আছে নতুন কান্ট্ৰি বিলাকক ইউজ কৰিব নালাগে নিউক্লিয়াৰ ৱেপন ইউজ কৰিব কাকো দিয়া নাই কিন্তু এটলিষ্ট বনাব পৰা ক্ষমতাটো দিব লাগে সকলো কান্ট্ৰিকে কিয় কাৰণ যদি সকলোকে যদি দমন কৰি ৰখা হয় তেতিয়া ইউএছ আৰু ইউএছএছআৰ বহুত বেছি ষ্ট্ৰং হৈ যাব আৰু বাকি যিবিলাক কান্ট্ৰি আছে এইবিলাক সকলো তল পৰি যাব অৰ্থাৎ ওয়ার্ল্ডটো যাতে আকৌ মাল্টিপলাৰ ওয়ার্ল্ডৰ ফালে যাওক যাতে বাইপলাৰ ওয়ার্ল্ড যাতে আৰু আমাৰ সৃষ্টি নহওক সেইটো সমস্যা মানে কৰিব কাৰণে সেই যিটো পৰিৱেশটো সৃষ্টি কৰিবৰ কাৰণে ইণ্ডিয়াই চেষ্টা কৰিছিল আৰু ইণ্ডিয়াই কাৰণে নন ডিসক্ৰিমিনেটৰী নন প্লৰিফাৰেশ্যন ট্ৰিটিটোক বেছি গুৰুত্ব দিছিল আৰু নন প্লৰিফাৰেশ্যন ট্ৰিটিটো অলৱেজ ডিসক্ৰিমিনেটৰী পলিচি হিচাপে ইণ্ডিয়াই গণ্য কৰিছিল তাৰপিছত নিউ ইন্টাৰনেশনাল ইকনমিক অৰ্ডাৰক সাপোৰ্ট কৰিছিল ইকুইটেবল নিউ অৰ্ডাৰ আৰ্গিউ কৰিছিল দেন মোস্ট ইম্পৰ্টেন্টলি আৰু এটা আছে আমি নন এলাইনমেন্ট যেটো আমি ইণ্ডিয়ান ফৰেন পলিচি কিতাপখনত মানে চেপ্টাৰটোত পাম যত তোমালোকৰ ইণ্ডিয়ান পলিটিক্সৰ কিতাপখন আছে হেতুত আমি পাম হেতুত কি ধৰণৰ কথা নন এলাইনমেন্ট বুলি কি বুজায় নন এলাইনমেন্টৰ অৰ্থটো হৈছে কোনো ধৰণৰ ব্লক জয়েন নকৰা এটা ব্লক মানে তো বুজি পাইছে কি বস্তু যেতিয়া আমাৰ এই কোল্ড ওয়াৰ পিৰিয়ড চলিছিল তেতিয়া ওয়াৰ্ল্ড গোটেই ওয়াৰ্ল্ডটো দুটা ভাগ হৈছিল one is led by US one is led by USSR then the world was divided by two blocks one is capitalist bloc and one is communist bloc and India neither joined the two blocks why because India ভাবিছিল যে আমি এটা নিউট্ৰেল এপ্ৰোচ ৰাখাটো দৰকাৰ আৰু যিটো বস্তুৱে ইণ্ডিয়াক বহুত পিছলৈকেও সহায় কৰিছিল নিউট্ৰেল এপ্ৰোচ ৰাখাৰ কাৰণে তুমি কোনো কান্ট্ৰি তাৰমানে সাপোৰ্টত নাই তাৰমানে তুমি যত ইনজাস্টিস দেখা তুমি তাৰ বিৰুদ্ধে মাত মাতিব পাৰা হেনুকা যিটো সময়ত বহুত দেখে মানে বিভিন্ন দেশে বিভিন্ন জনৰ লগত যোগদান কৰিছিল ঠিক তেনেকৈ ক'ব গ'লে ইণ্ডিয়া কিন্তু এটা নন এলাইনমেন্ট ৰাখিছিল যাতে আমি এটা নিউট্ৰেল এপ্ৰোচ ৰাখিম যিকোনো ক্ষেত্ৰত আমি নিউট্ৰেল এপ্ৰোচ এটা ৰাখিম যদি মই পাকিস্তানৰ কথা কওঁ পাকিস্তানে কিন্তু ইউএছ লেড যেটো ক্যাপিটালিষ্ট ব্লক হেতুক কিন্তু আগতে জয়েন কৰিছিল ইণ্ডিয়া কিন্তু হেনেকা জয়েন কৰা নাছিল ইণ্ডিয়াই কিয়োটো প্ৰটোকল ৰেটিফাইড কৰিছিল 1997ত আৰু যেটো India joined 160 countries that have signed and ratified the Kyoto Protocol. মানে Kyoto Protocol আৰু জয়েন কৰিছিল। তাৰ পিছত আকৌ যদি মই কওঁ
আকৌ গ্ৰীণ হাউচ গেছ কিয়োটো প্ৰটকল কি আছিল কিয়োটো প্ৰটকল গ্ৰীণ হাউচ গেছ এমিশনটোক ৰখাবৰ কাৰণে এটা প্ৰটকল এটা হেৰি কৰিছিল য'ত কিছুমান ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছিল যিবিলাক আমাৰ কিছুমান কাণ্ট্ৰি তাৰমানে ফ'ল' কৰিব লাগে বা কাণ্ট্ৰি শুড ফ'ল' দিজ ৰুলছ এণ্ড ৰেগুলেশ্যনছ টু এমিট দ্য কাৰ্বন অৰ দিজ কাইণ্ড অফ গ্ৰীণ হাউচ গেছেছ এমিশন টু চেক দ্য গ্ৰীণ হাউচ গেছেছ এমিশন আৰু সেইটো কৰিবৰ কাৰণে কি কৰিছিল ইণ্ডিয়াই এইবোৰো জইন কৰিছিল আমাৰ 1997 যিটো আমাৰ পিছৰ চেপ্টাৰ আছে এইটো চেপ্টাৰ ঠিক পিছৰ চেপ্টাৰটো এনভাইৰনমেণ্টেল যিটো ইছ্যু সেইখিনি চেপ্টাৰ তোমালোকে পাবা সেইটোৰ পৰা প্ৰশ্নই আহে ডাইৰেক্ট ঠিক আছে থাৰ্ড কম্পনেণ্টটো আছিল ইণ্ডিয়া ষ্ট্ৰেটেজি টু গিয়াৰ টুৱাৰ্ডছ মিটিং চিকিউৰিটি চেলেঞ্জেছ উইদিন ৰবা বাপৰে এইটো কি হৈ গ'ল বাপৰে ডিলেট কৰো ইমানখিনি হৈ গ'ল ন ঠিক আছে country তাৰপিছত কি আছে the third component of Indian security strategy is geared towards meeting security challenges within the country কাণ্ট্ৰিৰ ভিতৰত যিখিনি চিকিউৰিটি চেলেঞ্জ আছে সেইখিনি চেলেঞ্জ ইণ্ডিয়াই কেনেকৈ সলভ কৰিলে থ্ৰু এপ্ৰ'চিং ডেমক্ৰেটিক ৱে ডেমক্ৰেটিক ৱে এটাত এপ্ৰ'চ কৰিছিল মোক কথা উদাহৰণটো কেনেকৈ দিওঁ পাঞ্জাৱত মই নাগালেণ্ডত ছেকচেছনিষ্ট মুভমেণ্ট আমি দেখা পালো মিজোৰামত দেখা পালো পাঞ্জাৱত দেখা পালো আকালি দলৰ নেতৃত্বত ছেপাৰেট পাঞ্জাৱ কাণ্ট্ৰি হিচাপে আমি দেখাব পাৰে কাশ্মীৰত আমি দেখা পালো চ' ইন অল চাচ চিনাৰিঅ' ইণ্ডিয়া এডপ্টেড ডেমক্ৰেটিক মিনছ আমি ডেমক্ৰেটিক ৱেৰে আমি কি কৰিব বিচাৰিলো যিবিলাক সমস্যা আছে সমস্যাবোৰ আমি সমাধান কৰিব বিচাৰিলো আৰু পিছলৈকে আমাৰ কোনো ধৰণৰ এতিয়ালৈকে কাণ্ট্ৰিটো ইণ্টিগ্ৰেট হৈ আছে কোনো ধৰণৰ কাণ্ট্ৰি আমাৰ দেশৰ পৰা বাহিৰত হৈ যোৱা নাই অৰ্থাৎ মথতে যে পাকিস্তানে যি আমাৰ পৰা বাহিৰত গুচি গ'ল বাকী কিন্তু কোনো দেশে এতিয়ালৈকে কিন্তু আমাতকে বাহিৰত যোৱা নাই সবেই কিন্তু একলগ হৈ আছে ইমানবোৰ সমস্যা আহিল বহুত সমস্যা দেখা পালে কিন্তু ইণ্ডিয়াৰ ইণ্টিগ্ৰিটি বা ইণ্ডিয়াৰ যিটো সাৰ্বভৌমত্ব এতিয়ালৈকে কিন্তু আছে আৰু যিটো মেইন আমাৰ ক'ব গ'লে ডেমক্ৰেটিক ৱেৰে আমি এডপ্ট কৰাৰ কাৰণে আমাৰ বস্তুখিনি সুবিধা হয় য'ত ডিফাৰেণ্ট পলিটিকেল কমিউনিটিজ বিলাকক আমি অটনমি দিলো আৰু অটনমি দিয়াৰ কাৰণে তেওঁলোকে এতিয়া আজি আমাৰ লগত আছে এতিয়া যদি কয় নাগালেণ্ড এতিয়াও আমাৰ ইণ্টিগ্ৰেল পাৰ্ট হয় মিজোৰাম ইণ্টিগ্ৰেল পাৰ্ট হয় পাঞ্জাৱ কাশ্মীৰটো বৰ্তমান ইণ্টিগ্ৰেল পাৰ্টে হয় তেওঁলোকে আমাৰ লগত কোনো ধৰণৰ এতিয়া ৰেবেল কৰি থকা নাই এইটো এটা চিকিউৰিটি ষ্ট্ৰেটেজি ভিতৰত যিখিনি চিকিউৰিটি ষ্ট্ৰেটেজি উৎপন্ন হৈছিল ইণ্ডিয়াৰ সেইখিনিও কিন্তু ইণ্ডিয়াই সলভ কৰিব পাৰিছে বাই ডেমক্ৰেটিক মিনছ লাষ্ট যিটো হেৰি যে আৰু এটা চিকিউৰিটি ষ্ট্ৰেটেজিটো যিটো চিকিউৰিটিখিনি ইম্প্ৰুভ কৰিবৰ কাৰণে আৰু এটা ইণ্ডিয়াই ট্ৰাই কৰিব লাগে যিটো হৈছে ইকনমিক থ্ৰু দ্য ইকনমিক ইণ্ডিয়া ইকনমিক ডেভেলপমেণ্ট বহুত কৰিছে কিন্তু এতিয়াও ইণ্ডিয়াৰ বহুতখিনি ডেভেলপমেণ্ট বাকী আছে উন্নয়ন বাকী আছে এতিয়াও বহুত এনেকুৱা জনসংখ্যা আছে যি এতিয়াও দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে এতিয়াও বহুত আছে যিবিলাকে হয়তো দুৰ্ভিক্ষৰ সমস্যা এতিয়াও ভোগে দিনটোত ভালকৈ খাদ্য নাপায় মেল নিউট্ৰিচন যিটো অপুষ্টি বুলি কয় তেওঁলোকে যিটো পুষ্টিহীনতাত বহুত মানুহ ভোগে কাৰণ সঠিক খাদ্য নাপায় ইকনমি ডেভেলপ হৈছে কিন্তু সিমান হতেও ডেভেলপ আমাৰ হোৱা নাই যিটোৰ পৰা আমি যিমান ইছ্যুজ আছে চব হাংগাৰ পভাৰ্টি এইবোৰকো হৈছে আমাৰ এটা চিকিউৰিটি থ্ৰেট নন ট্ৰেডিশ্যনেল চিকিউৰিটি থ্ৰেট আৰু এইবোৰৰ ফলত মানুহ বেছিকৈ হত্যা হয় মানে বেছিকৈ তেওঁলোকৰ মৃত্যু হয় rather than a military threats আমি জানো মিলিটাৰী হেৰি হলেও মানুহ হত্যা হয় কিন্তু বৰ্তমান ৰিসেন্ট সময়ত মিলিটাৰী থ্ৰেটতকৈ বেছি এইবোৰ সমস্যা বেছি দেখা দিছে সেইকাৰণে ইণ্ডিয়াই মই একদম শৰ্টকে কৈছো ইণ্ডিয়া ইকনমিটোক ডেভেলপ কৰিব লাগে যাতে এই ধৰণৰ ইকনমিক ইনইকুৱালিটিজ যিবিলাক আছে মিজাৰি অফ দ্য হিউজ পপুলেশ্যন শুড বি ইৰাডিকেট তাৰপিছত thus democracy is not just a political deal a democratic government is also a way to provide greater security ডেমক্ৰেটিক গভৰ্ণমেণ্ট আমাৰ তাতে আছে আমাৰ ইণ্ডিয়াৰ ডেমক্ৰেটিক আমাৰ যদি ইণ্ডিয়াৰ ডেমক্ৰেচিৰ কথা চাওঁ ডেমক্ৰেচিত চিকিউৰিটি থ্ৰেট ওলোৱাটোও এটা ডাঙৰ কথা নহয় আৰু সেই ডেমক্ৰেটিক পলিটিক্স অফ ইণ্ডিয়াৰ যিটো মই কথাটো কৈছো ভাৰতৰ স্বাধীনতাৰ পৰা এতিয়ালৈকে কিন্তু ডেমক্ৰেটিক মিনছেৰে কিন্তু বৰ্তমান সমস্যাবিলাক সমাধান হৈ আছে আৰু আশা কৰো পিছলৈকেও এই ধৰণৰ ইকনমিক চিটুৱেশ্যন বা যিমানখিনি এতিয়ালৈকে আমি পঢ়িলো তোমালোকে পঢ়িলা এইখিনিও পিছলৈকে সমাধান হ'ব এইখিনিতে আমাৰ ইণ্ডিয়াৰ চিকিউৰিটি ষ্ট্ৰেটেজিটো শেষ হ'ল সো আমাৰ এইটো লগে লগে আমাৰ গোটেই চেপ্টাৰটো লাহে লাহে যিটো ইমান ধুনীয়া চেপ্টাৰ আছিল চিকিউৰিটি ইন দ্য কণ্টেম্পৰেৰী ৱৰ্ল্ড সেইটো শেষ হ'ল পুৰা ধুনীয়াকে আৰু এইটো চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট বহুত ভাল ভাল বস্তু পালো যদি কুইক ৰিকেপ এটা দিওঁ এইটোৱে আছিল যে আমাৰ ট্ৰেডিশ্যনেল চিকিউৰিটি নন ট্ৰেডিশ্যনেল চিকিউৰিটি আছিল ট্ৰেডিশ্যনেল চিকিউৰিটিৰ আমাৰ কোনবিলাক আছিল এক্সটাৰ্নেল ইণ্টাৰনেল এক্সটাৰ্নেল মিলিটাৰী থ্ৰেট ইণ্টাৰনেলৰ যিবিলাক ভিতৰৰ সমস্যা তাৰপিছত কেনেকৈ কোঅপাৰেশ্যন কৰিলো আমি ডিজাৰ্মেণ্ট
আমি আচলতে ডিজাৰ্মেণ্ট আৰ্মছ কণ্ট্ৰল কনফিডেন্স বিল্ডিং মেজাৰ্ছ কোনে কি কাণ্ট্ৰিয়ে কেতিয়া কি কৰিলে কি মেজাৰ্ছ ল'লে নিউ ট্ৰেডিচনেল চিকিউৰিটি থ্ৰেটছ কোনবিলাক আহিল টেৰৰিজম গ্ল'বেল চিকিউৰিটি এইবিলাক টেৰৰিষ্ট এইবোৰক চল্ভ কৰিবৰ কাৰণে আজিৰ ক্লাছটোত আমি কি পঢ়িলো যে কি ধৰণৰ কোঅপাৰেশ্যন আমি কোঅপাৰেশ্যনৰ দৰকাৰ ৰাদাৰ দেন এ মিলিটাৰী ফ'ৰ্চ এণ্ড এ ৱৰ্ল্ড ৱাইড কোঅপাৰেশ্যন ইজ নিডেড টু চল্ভ সামথিং that is very important that is affects our core values of life যেটো গোটেই ৱৰ্ল্ডৰ লগত কমন হয় হেতুক আমি core values বুলি কোৱা হয় আৰু হেতুৰ কাৰণে আজি আমি কি কৰিব পাৰো অলপ ৱৰ্ল্ড ৱাইড কোঅপাৰেশ্যন দৰকাৰ আৰু কোঅপাৰেশ্যনৰ ওপৰত আমি কৰি পেলাই এইখিনি আমি চালো কোঅপাৰেশ্যন আৰু লগতে আমি লাষ্ট চালো আজি ইণ্ডিয়া সিকিউৰিটি ষ্ট্ৰেটেজিটো কি কৰিলে তেওঁলোকে কি সলভ এডপ্ট কৰিলে পলিচি যে আমি হেৰি কৰিব পাৰো so that's what the chapter is basically dealt with আৰু চেপ্টাৰটো শেষ আৰু বৰ্তমান আশা কৰো তোমালোকে বুজি পাইছা আৰু চেপ্টাৰটো ভাল নেক্সট ভিডিঅ' আহিব আমাৰ যেটো ইয়াৰ পিছৰ চেপ্টাৰ এনভাইৰনমেন্টেল ৰিলেটেড ইছ্যুজ হেতুত শেষ হ'ব সো আজিৰ হেৰিটো এতে শেষ কৰিছো আজি 20 মিনিট হৈ গৈছে তো তো আকৌ লগ পাম নতুন এটা ক্লাছত ভাল লাগিব ঠিক আছে তো আজি এইখিনি প্ৰেচিয়াছ সময় দিয়াৰ বাবে ধন্যবাদ তো আকৌ লগ পাম সোনকালে মই ইয়াৰ পৰা বিদায় লৈছো থেংক ইউ ভেৰি মাচ